6. Namaskar, Superpress Prime Time or Hotel Studio by Vamont. অপরাজনীতৰ ৰাজধানী পৰিণত গুৱাহাটী মহানগৰী গুৱাহাটী আৰক্ষী নামিছে ডকাইতিয়ে ট্ৰেক্ষকে ভক্ষকৰ ৰূপ লোৱা স্বৰ নিৰাপত্তাহীনতা মহানগৰবাসী অপৰাধ নিয়ন্ত্ৰণটো বাদে আৰক্ষী অপৰাধমূলক কাম কাজত লিপ্ত হোৱা তেতিয়া পেছাদাৰী অপৰাধী ৰম্যভূমি হৈ পৰিছে গুৱাহাটী দিনদুপৰতে মহানগৰ ডকাইতি কাণ্ডৰ আতংকৰ সৃষ্টি বিধানসভা অধিৱেশনৰ নিৰাপত্তাৰ বাবে শ নিৰাপত্তাৰক্ষী নিয়োগ কৰা গৃহ বিভাগ সাধাৰণ জনতাৰ নিৰাপত্তা দিয়াত ব্যৰ্থ অসমৰ খৰ্তিনি ডকাইতক গ্ৰেপ্তাৰ দিনা মহানগৰী কালাপাহৰ এম কে জুৱেলাৰ্ছত সংঘটিত হল ডকাইতি কাণ্ড ডকাইতি অভিযোগত গ্ৰেপ্তাৰ হোৱা আৰক্ষীৰ বিৰুদ্ধে অতি শীঘ্ৰে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা ইতিমধ্যে আৰক্ষী কেইজনৰ নিলম্বনৰ প্ৰক্ৰিয়া চলি আছে ঘটনাত আৰু আন আৰক্ষী জড়িত থাকিলেও তদন্তৰ আওতালৈ অনা হ'ব আনহাতে কালাপাহৰ ডকাইতিৰ ঘটনাৰ ক্লু পাইছে আৰক্ষীয়ে অতি শীঘ্ৰে পোহৰলৈ আহিব ডকাইতিৰ ঘটনা ডকাইতি কাণ্ডত কৰ্মচাৰী জড়িত থকা সন্দেহ আৰক্ষীৰ মহানগৰীত হোৱা দুটাকৈ ডকাইতি কাণ্ড সন্দৰ্ভত এই মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়া মই কথা পাতিছোঁ কমিশনাৰ পুলিচৰ লগত তেওঁ কৈছে যে যিহেতুকে তেওঁলোক ইতিমধ্যে এৰেষ্ট কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে সেই সম্পৰ্কত যিটো বিভাগীয় প্ৰচিডিঙৰ আৰম্ভণি কৰা যায় সেই সম্পৰ্কত সকলো প্ৰচেছ ইতিমধ্যে আৰম্ভ হৈছে আৰু বিভাগীয় ব্যৱস্থাৱলীৰ কাৰণে সকলোবোৰ আয়োজন কৰা হৈছে আৰু এইটো এটা উপযুক্ত সময়ত সকলোবোৰ পদক্ষেপ লোৱা হ'ব এই কেছটোত যিখিনি ইণ্টাৰগেশ্যন বা তেওঁলোকক যিখিনি প্ৰশ্ন প্ৰপোষ্ট কৰি থকা হৈছে তাত যদি আৰু কাৰোবাৰ নাম ওলায় যদি আৰু কোনোবা জড়িত থকাৰ সম্ভেদ পোৱা যায় তেতিয়া আমি নিশ্চয়ভাৱে আইনগত ব্যৱস্থা ল'ম আৰু তাত কোনো এই অপৰাধৰ পৰা কোনো হাৰি যোৱাটো আমি নিবিচাৰোঁ আৰু সেইমতে আমি সকলো পদক্ষেপ ল'বলৈ বাধ্য নিশা মহানগৰীত স্বাস্থ্য লোকৰ ঘটনা ছয় মাইলৰ সাত যুৱকৰ দলে ঘপিয়ালে দুই যুৱকক পথেৰে নিৰ্যাতক্ৰান্ত কৰি সংঘটিত এই ঘটনা গণেশগুৰি দিশৰ পৰা গৈ আছিল যুৱকৰ দলটো দুই যুৱকে পথেৰে দিবলৈ হৰ্ণ বজাইছিল হৰ্ণ বজাওঁতে দুই যুৱকক আক্ৰমণ যুৱকৰ দলটোৰ এই ঘটনাত আহত কৃষ্ণ শৰ্মা মহিবুল ইছলাম সম্প্ৰতি পাঁচ যুৱকক আটক কৰিছে আৰক্ষীয়ে পুৱতি নিশা তিনি বজাত সংঘটিত হয় এই ঘটনা মহানগৰ জুৱেলাৰ্ছত চাঞ্চল্যকৰ ডকাইতি কাণ্ড কালাপাহৰ এম কে জুৱেলাৰ্ছত ডকাইতি ভি আই পি হোটেলৰ সমীপৰ এম কে জুৱেলাৰ্ছত ডকাইতি কাণ্ড তিনিজনীয়া ডকাইতৰ দলে চলাই লুটপাট মাৰণাস্ত্ৰ দেখুৱাই ডকাইতে লুটে লক্ষাধিক টকা অলংকাৰ হেলমেট পৰিধান কৰি আহিছিল দলটোৱে ডকাইতি কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে ডকাইতৰ দলটোৱে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীৰ তদন্ত আৰম্ভ আজি অপৰিৱৰ্তিত অৱস্থাত নলবাৰী বৰপেটা সীমান্তৱৰ্তী বৰবিলা অঞ্চলৰ বান পৰিস্থিতি হেলচা লখিমপুৰ পথৰ ওপৰেৰে তীব্ৰ সোঁতত বাগৰি আহিছে পানী পানীৰ মাজত কক পকাইছে বানাক্ৰান্তই ঘৰ বাৰী সকলো বানত ডুব যোৱা নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বৰনাট্য আশ্ৰয় শিবিৰ তথা মথাউৰিত কোনোমতে দিন অতিবাহিত কৰিছে দুৰ্ভগীয়া লোকে কলৰ ভোৰ সাজি পানীৰ মাজেৰে বৰনাট্য অব্যাহত ৰাখিছে যাতায়ত বৰনাট্যই চৰকাৰী সাহায্য লাভ কৰিছে যদিও আশ্ৰয় শিবিৰত নাই ৰন্ধাৰ পৰিৱেশ মুকলি আকাশৰ তলত গড় কাপ্তানি পথৰ ওপৰত দিন অতিবাহিত কৰিছে নলবাৰীৰ সীমামূৰীয়া বৰবিলা খেলুৱৈ অঞ্চলবাসীয়ে বুঢ়াদিয়া আৰু পাগলাদিয়ালৈ বাঢ়নী পানীৰ লগতে ভূটানে এৰি দিয়া পানীয়ে বুৰাইছে সমগ্ৰ অঞ্চল বানত ককবকাই থকা প্ৰতিজন বানাক্ৰান্ত পৰিয়ালৰ বাবে এতিয়া গড় কাপ্তানি পথেই হৈছে একমাত্ৰ আশ্ৰয়স্থল সংহাৰী বানত সকলো হেৰুৱাই সৰ্বশ্ৰান্ত হোৱা ৰাইজৰ আলু এথানিৰ অন্ত নোহোৱা হৈছে ওদালগুৰিত অব্যাহত খৰচুটা ভোলানৈ খহনীয়া জিলাখনৰ হৰিশিঙাৰ সমীপৱৰ্তী কঠালগুৰি অঞ্চলত অব্যাহত আছে ভয়ংকৰ খহনীয়া খহনীয়াৰ ফলত দৃষ্টৰ ক্ষতি সাধন হৈছে কবৰস্থানৰ ভোলানৈ উটুৱাই নিছে কবৰস্থানৰ সমাধিষ্ঠ কেইবাটাও গুলিত মৃতদেহ চাপৰিত সমাধিষ্ঠ পৰা মৃতদেহ প্ৰত্যক্ষ কৰাত হৈছৈৰ সৃষ্টি হোৱা অঞ্চলটোত ভোলানদীৰ তীব্ৰ খহনীয়াৰ উদ্ধাৰৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত দাবী জনা আহিছিল যদিও বিয়াগুম জলসম্পদ বিভাগে কোনো পদক্ষেপ গ্ৰহণ নকৰিলে অৱশেষত ৰাইজ উপায়ন্ত্ৰ হৈ নিজে গৰাখহনীয়াৰ উদ্ধাৰৰ বাবে হাতে কামে লাগি পৰে ইতিমধ্যে ৰাজহুৱা কবৰস্থানৰ প্ৰায় বিশ বিঘা মাটি জাহ গৈছে নৈ খহনীয়াত বিয়াগুম জলসম্পদ বিভাগৰ বিৰুদ্ধে ক্ষোভিত কঠালগুৰি ৰাইজ 170 বছৰ পুৰণি মছজিদটো ৰক্ষাৰ বাবে আপ্ৰাণ চেষ্টা ৰাইজৰ ইতিমধ্যে পুঠিমাৰী নৈ খহনীয়াই মছজিদৰ ভেটিলৈ সহায় লৈ গৈছে এনে অৱস্থাত হাজোৰ এক নম্বৰ ভেলকৰ ৰাইজে হাতে কামে লাগি গৈছে মছজিদ ৰক্ষা কৰা
বুঢ়া মসজিদটো খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ নিজে বাঁহ গছৰ ডাল তিন পাতে পুতি উঠাৰ চেষ্টা ৰাইজৰ গৰা খহনীয়াৰ ফলত সৰ্বসন্ত শতাধিক পৰিয়াল নিজৰ ভেটিৰ মাটিখিনি উচল হোৱাত বিগত তিনি দিনত পঁচিশটাকৈ পৰিয়ালে গৰা খহনীয়াৰ কবলত পৰি ইতিমধ্যে পালি টোপোলা বান্ধি অন্য ঠাইলৈ গমন কৰিছে গৰাখনীয়া ৰোধৰ বাবে ৰাইজে চৰকাৰলৈ আবেদন জনোৱাৰ পাছতো আজি পৰ্যন্ত কোনো গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ যিকোনো মুহূৰ্ততে হাজোৰ মানচিত্ৰৰ পৰা নাইকিয়া হ'ব পাৰে হাজোৰ এক নম্বৰ ভেলকৰৰ 170 বছৰীয়া মছজিদ ওচৰতে থকা চৰকাৰী বিদ্যালয়খনো পুথি মাৰি খহনীয়াই নিঃশেষ কৰাৰ আশংকাত ভুগিছে ৰাইজ বান বিধ্বস্ত গহপুৰৰ সপ্তম গাঁও পঞ্চায়তৰ পথৰ শোচনীয় অৱস্থা বোকাময় পথটোৱে দৈনিক যাতায়াত কৰিবলগীয়া হয় পাঁচৰ পৰা ছখনকৈ গাঁৱৰ লোকে গহপুৰ নগৰৰ এক নম্বৰ ৱাৰ্ডৰ ঘেনুধৰাৰ পৰা সপ্তম গাঁও পঞ্চায়তৰ জয়পুৰ দক্ষিণ জয়পুৰ ডেলহাউচি কৈবত্য গাঁও পদ্মপুৰ অন্নপুৰ বালিজান চাপৰি আদি গাঁও সংযোগী পথটো দুৰৱস্থাই ত্ৰাহি মধুসূদন পোহৰাইছে ৰাইজক চাৰিচকীয়া বাহন যাব নোৱাৰা সপ্তম গাঁও পঞ্চায়তৰ পথটোত দুচকীয়া বাহনটো বাদে খোজকাঢ়ি যোৱা ৰাইজেও ভোগে জমৰ যাতনা পথটোৰ দুৰৱস্থাৰ বাবে বান বিধ্বস্ত অঞ্চলকেইটা ৰাইজে লাভ কৰিবলৈ সক্ষম নহয় বা সাহায্য ভূটানৰ পৰা নামি অহা সাতটোলা নদীৰ বাঢ়নী পানীয়ে খহাইছে মঙলদৈ জনৰাম চৌকাত মঙলদৈ পাচৰিঘাট খৈৰাপাৰী পথ কিন্তু পানী কমাৰ পিছতো গুৰুত্বপূৰ্ণ পথটো নিৰ্মাণৰ বাবে কাণ সাৰ নাই মঙলদৈ গ্ৰাম্য পথ সংমণ্ডলৰ গড়কাপ্তানী বিভাগত পাথৰিঘাট খৈৰাবাৰী পথটোৰ চিঙা অংশৰ দাঁতিত কেইখনমান পতাকা সদৃশ ৰঙা কাপোৰ আঁৰি দিয়ে দায়িত্ব সামৰিছে বিয়াগম বিভাগে এনেদৰে মৰণত শৰণ দি পথটোৰে যাতায়াত অব্যাহত ৰাখিছে অঞ্চলবাসী বানৰ পিছতে পাঁচছালৰ জালিখাটা গবৰকোচিত বাঘৰ আতংক অঞ্চলটোত দুটাকৈ বাঘৰ মুক্ত বিচৰণত আতংকিত স্থানীয় লোক পাঁচছালৰ সমীপৰ জালিখাটা গবৰকোচিত শুকুৰবাৰে নিশা প্ৰায় 10:30 বজাত অঞ্চলবাসীয়ে বাঘৰ গুজৰণি শুনিবলৈ পায় ইয়াৰ কিছু সময় পিছত স্থানীয় লোকে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰে দুটাকৈ বাঘৰ মুক্ত বিচৰণত আতংকিত হৈ পৰা লোকসকলে হাতে হাতে লাঠি জোং লৈ সাব্যস্ত কৰে সম্ভাব্য বাঘৰ যিকোনো আক্ৰমণৰ পৰা ৰক্ষাৰ বাবে নিজকে প্ৰস্তুত কৰি উৰে নিশা উজাগৰে কটায় নিশা ঘটনাস্থলীত উপস্থিত হৈ অসম চৰকাৰ বৰপেটা জিলা বন্যপ্ৰাণী সংৰক্ষক অধীক্ষক নগেন চৌধুৰীসহ পাঠশালা আৰক্ষী চকীৰ আৰক্ষী এটা দল জাগীৰোডত বানে সৰ্বস্বন্ত কৰিছে হাজাৰ হাজাৰ লোকক বান পৰিস্থিতি ক্ৰমান্বয়ে হ্ৰাস পাইছে যদিও এতিয়াও বহু আশ্ৰয় শিবিৰত আছে বানাক্ৰান্ত নিজৰ ঘৰ দুৱাৰ এৰি পশুধনৰ সৈতে সহবাস কৰিছে বানাক্ৰান্তই বানে জুৰুলা কৰা জাগীৰ সমষ্টিৰ মায়ং ৰাজচক্ৰ অন্তৰ্গত ফুলা গাঁও নিজৰাপাৰ আমকটা আদি গাঁৱৰ বানাক্ৰান্তক অকণমান সহায় হাত আগবঢ়াইছে সামাজিক সংস্থা হিউমেন ৰাইটছ এণ্ড কণ্ট প্ৰপচন ফাউণ্ডেশ্যন ইণ্ডিয়াই সংস্থাটোৰ কৰ্মকৰ্তাসকলে উক্ত স্থানত উপস্থিত হৈ প্ৰায় 200 পৰিয়ালক চাউল দাইল আলু বিস্কুট কাপোৰ আদি সামগ্ৰী বিতৰণ কৰে গুৱাহাটীৰ কাহিলীপৰাৰ জি এন এক্স ব্ৰাদাৰ্ছ ক্লাবে বাইহাটৰ চাৰিআলিৰ আনকাৰ বৰ্ণাঢ্যসকলক আগবঢ়াইছে সহায়ৰ হাত পুথিমাৰী ভগা মথাউৰিয়ে সৃষ্টি কৰা বানত সৰ্বহাৰা হোৱা কেইবাটাও পৰিয়ালৰ মাজত জি এন এক্স ব্ৰাদাৰ্ছ ক্লাবে বিতৰণ কৰিছে চাউল দাইল চিৰা আৰু কিশোৰ পুষ্টিকৰ খাদ্যৰ লগতে খোৱা পানী বাক্সাত বৰ্ণাঢ্য হাহাকাৰ পাগলাদিয়া নদীৰ বানত সৰ্বস্বান্ত হোৱা হাজাৰ হাজাৰ পৰিয়াল দিশহাৰা পানী শুকাইছে যদিও ঘূৰি যাব পৰা নাই আপোন ঘৰখনলৈ বিগত 17 দিন আশ্ৰয় শিবিৰতে দিন অতিবাহিত কৰিছে এইসকল লোকে আশ্ৰয় শিবিৰত দেখা দিছে নানা ৰোগে বহু লোক আক্ৰান্ত অচিন জ্বৰত আশ্ৰয় শিবিৰে শিবিৰে আতংকৰ সৃষ্টি জ্বৰত আক্ৰান্ত শিশুক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে নলবাৰীলৈ নিয়াৰ পৰামৰ্শ দিছে যদিও ধনৰ অভাৱত চিকিৎসালয়লৈ নিব পৰা নাই অভিভাৱকসকলে পঞ্জাৱ শ্বিলং আৰু অসমৰ শিখ সম্প্ৰদায় লোকসকলে বান সাহায্য প্ৰদান কৰিলে মৰিগাঁও জিলাৰ বৰ্ণাঢ্যসকলক পলায়নকাৰী বানৰ সৰ্বস্বান্ত হৈ আশ্ৰয় শিবিৰত থকা বৰ্ণাঢ্যসকলক বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী প্ৰদান কৰে শিখ সম্প্ৰদায় লোকসকলে অসমৰ পলায়নকাৰী বানৰ সৰ্বস্বান্ত হোৱা হাজাৰ হাজাৰ বৰ্ণাঢ্য সহায়ৰ বাবে মুম্বাই আন্ধেৰীৰ আৰ্টফুল ফাউণ্ডেশ্যন এণ্ড হাৰ্ট ৰক কেফেৰ বিশেষ কাৰ্যসূচী অসমৰ বৰ্ণাঢ্যক আৰ্থিক সাহায্যৰ বাবে 2 আগষ্টত ফৰাচন শীৰ্ষকে সংগীতানুষ্ঠানৰ আয়োজন কৰা হৈছে এই অনুষ্ঠানটো দৰ্শকৰ বাবে 500 টকাকৈ প্ৰৱেশ মূল্য ধাৰ্য কৰা হৈছে সংগীতানুষ্ঠানত গীত পৰিৱেশন কৰিব বিশাল শেখৰ অংগ্ৰাজ পাপন মহন্ত শান্তনু মৈত্ৰ অদিতি সিং শৰ্মা শিল্পা ৰাও ঋষা শৰ্মাকে ধৰি বলিউডৰ বহু জনপ্ৰিয় শিল্পীয়ে অনুষ্ঠানটোত একত্ৰিত হোৱা ধন অসমৰ বৰ্ণাঢ্যৰ বাবে প্ৰেৰণ কৰিব আন্ধ্ৰীৰ আৰ্টফুল ফাউণ্ডেশ্যন এণ্ড হাৰ্ট ৰক কেফে ৰহস্য উদঘাটন হোৱা নাই যোৰহাটৰ ডেম্পৰ বৃহস্পতিবাৰ বিয়লি সংঘটিত বিস্ফোৰণৰ আৰক্ষীৰ প্ৰাথমিক তদন্তত ফায়াৰ এক্সটিং
হুইচেল সিলিন্ডাৰৰ পৰা হোৱা বুলি ধাৰণ কৰা হৈছিল কিন্তু 34 ঘণ্টা পৰ্যন্ত বিস্ফোৰণস্থলীত উদ্ধাৰ নহল বিস্ফোৰিত সিলিন্ডাৰৰ টুকুৰা যোৰহাটৰ ভয়াবহ বিস্ফোৰণত এজন লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছিল আন তিনিজন বিস্ফোৰণত আহতসকলৰ শৰীৰত পোৱা গৈছে স্নিগ্ধৰ আঘাত পেট আৰু বুকুত স্নিগ্ধৰ সোমাই থকা এজন লোকৰ অৱস্থা অতিকৈ সংকটজনক ফৰেন্সিক বিশেষজ্ঞৰ দলে বিস্ফোৰণস্থলী পৰীক্ষা কৰাৰ লগতে আহত লোকসকলৰ শৰীৰত থকা স্প্ৰিণ্টাৰৰ টুকুৰাসমূহ পৰীক্ষা কৰাৰ পিছত এই বিস্ফোৰণৰ বহু তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ঘটনা সন্দৰ্ভত যোৰহাট আৰক্ষীৰ জোৰদাৰ তদন্ত আৰম্ভ বৰপেটাৰ উদ্যোগত সংঘটিত হৈছে নাৰকীয় ঘটনা মাতৃয়ে নাৰী সৰবৰাহকাৰীক বিক্ৰী কৰিছে দুই কন্যাক হাৰিয়ানাৰ নাৰীদেহ ব্যৱসায় কবলৰ পৰা পলাই অহাৰ পিছত উন্মোচিত হৈছে এই নাৰকীয় কাণ্ড বৰপেটাৰ গমাৰিগুৰি গাঁৱৰ এইগৰাকী হৃদয়হীনা মাতৃয়ে অৰ্থৰ বাবে বিক্ৰী কৰিছিল দুই কন্যাক মে মাহত হাউলি ইটৰভিটা গাঁৱৰ ইঞ্জামল হক নামৰ নাৰী ব্যৱসায়ীটোৰ হাতত বিক্ৰী কৰিছিল দুই কন্যাক ইয়াৰ পিছতে হাৰিয়ানাৰ নাৰীদেহ ব্যৱসায় চক্ৰত বিক্ৰী কৰিছিল দুই যুৱতীক পিছত সুযোগ বুজি হাৰিয়ানীৰ পৰা পলাই আহি নিজ গৃহত উপস্থিত দুই যুৱতী দুই ভক্তিয়ে গাঁৱৰ লোকক সমগ্ৰ ঘটনা বিৱৰি কৰাৰ পিছত স্থানীয় লোকে নাৰী ব্যৱসায়ী ইঞ্জামল হকক আটক কৰি উত্তম মধ্যম সোধাই বৰপেটা ৰোড আৰক্ষীক গতাই দিয়ে আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি কন্যাক নাৰী ব্যৱসায়ী হাতত তুলি দিয়া মাতৃকো গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ৰাষ্ট্ৰ সন্তোষৰ অন্যতম নিদৰ্শন দীপিৰা গণহত্যা 28 বছৰ পূৰ্বে 1991 চনৰ 27 জুলাইত সংঘটিত হৈছিল এটা দুখজনক ঘটনা অৰ্ধসামৰিক বাহিনীৰ গুলীত নিহত হৈছিল পাঁচজনকৈ নিৰীহ নিহতসকলৰ ভিতৰত আছিল কৃষকৰ পৰা শিক্ষকলৈ কৰ্তব্য সমাপন কৰি ঘৰলৈ উভতা চৰকাৰী কৰ্মচাৰীৰ পৰা ৰোগীৰ দৰৱ নিবলৈ যোৱা লোক আলফা সংঘটিত কৰা বোমা বিস্ফোৰণৰ ঘটনাৰ পুতক তুলিবলৈ এইসকল নিৰীহ লোকক হত্যা কৰিছিল অৰ্ধসামৰিক বাহিনীৰ দলটোৱে অৰ্ধসামৰিক বাহিনীৰ লোকৰ গুলীত আহত হৈছিল বহুজন ঘটনাই কঁপাই গৈছিল সমগ্ৰ অসম বিভিন্ন মহলত উত্থাপন হৈছিল ঘটনাৰ উচিত বিচাৰ দীপিলাৰ গণহত্যা সন্দৰ্ভত চৰকাৰে ঘোষণা কৰিছিল তদন্তৰ আহত নিহতলৈ সাহায্য প্ৰদানৰ বাবে কিন্তু ন্যায়ালয়ে গণহত্যাত আহত নিহত লোকসকলক নিৰ্দোষী বুলি ঘোষণা কৰাৰ পিছতো ন্যায় নাপালে নিহতৰ পৰিয়ালে আনহাতে আহতসকলো নাপালে চৰকাৰীভাৱে ঘোষণা কৰা সাহায্য ৰাজ্যত ইউৰিয়া সাৰ বিক্ৰীৰ নামত চলি থকা ভয়ংকৰ কেলেংকাৰী তদন্তৰ বাবে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা ৰাজ্যৰ মুখ্য সচিবলৈ পত্ৰ প্ৰেৰণ ঢেকিয়াজুলিৰ নৃপতি ছাত্ৰদৰ নামৰ এজন কৃষকে কিছুদিন পূৰ্বে কেলেংকাৰী সবিশেষ জনাই প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিছিল পত্ৰ কৃষক উৎপাদন দুগুণ কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিমকাত ইউৰিয়াৰ পৰা যাৰ সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰিছিল কিন্তু বাস্তৱ ক্ষেত্ৰত ৰাজ্যত ইউৰিয়াৰ নামত কৃষকৰ পৰা প্ৰতি 50 কেজি পেকেটত লিখা দামৰ 2-3 গুণকৈ বিক্ৰী কৰি থকাৰ অভিযোগ বিক্ৰী ৰচিদ নিদিয়াৰ বাবে ৰাজ সাহায্যৰ পৰা বঞ্চিত হৈ আছে কৃষক ঢেকিয়াজুলিৰ কৃষকৰ অভিযোগৰ ভিত্তিত এই কেলেংকাৰী সন্দৰ্ভত তদন্ত কৰাৰ বাবে নিৰ্দেশনা জাৰি কৰিছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় জুৰিয়াত আৰক্ষীৰ জালত চাৰি গৰু চোৰ আৰক্ষীৰ অভিযান চলাই জুৰিয়াৰ চাৰিআলিত গৰু ভৰ্তি দুখন ট্ৰাক জব্দ কৰে ভাৰপ্ৰাপ্ত বিষয়া অৰ্পণ শইকীয়াৰ নেতৃত্বত চলিছিল এই অভিযান কলিয়াব আৰক্ষীৰ জালত ছয় কেঁকোষা সৰবৰাহকাৰী শুকুৰবাৰে কলিয়াবৰ আৰু মিছা আৰক্ষীৰ যৌথ অভিযানত কলিয়াবৰৰ মিছা অঞ্চলৰ পৰা আটক কৰিছে ছজন কেঁকোষা সৰবৰাহকাৰী আৰক্ষীয়ে কেঁকোষা সৰবৰাহকাৰী দলটোৰ পৰা জব্দ কৰিছে দুখন বাহন লগতে ধৃত কেঁকোষা সৰবৰাহকাৰী দলটোৰ পৰা উদ্ধাৰ কৰিছে 1,12,500 টকা মহানগৰীৰ সাতগাঁও থানাৰ অন্তৰ্গত পাথৰকুৰীত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অইল ইণ্ডিয়া গেটৰ সমীপত শুকুৰবাৰে নিশা আৰক্ষীয়ে অভিযান চলাই ভোজন পৰিমাণৰ ড্ৰাগছসহ 3 যুৱকক আটক কৰে আটকাধীন যুৱককেইজন নানু বামু কাকু টাংগু আৰু ইনামুল হক মাত্ৰ ছমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হোৱা ন কন্যাই স্বামীৰ সন্ধান ঘূৰি ফুৰিছে ৰঙিয়াৰ উলিয়ে গুলিয়ে 23 দিন পূৰ্বে তেওঁ স্বামী খাজাৰাম বড়ো নামৰ লোকজন বজাৰলৈ গৈছিল কিন্তু বজাৰলৈ গৈ আজি উভতি নাহিল অৱশেষত নিৰুপায় হৈ হাতত স্বামীৰ ফটোলৈ ঘূৰি ফুৰিছে পত্নী ৰুমি বড়ো নামৰ দুৰ্ভগীয়া বোৱাৰীগৰাকীৰ ঘৰ ৰঙিয়াৰ সমীপৰ বৰফুলি মোৱাবাৰীত দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা খাজাৰাম হঠাৎ সন্ধানহীন হোৱা তেতিয়া পৰিয়ালটোলৈ নামি আহিছে খুৰাম থকাৰ ভুক্তভোগী পৰিয়ালটোৱে ৰঙিয়া আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ কিন্তু সন্ধানহীন খাদাৰামৰ আৰক্ষীয়েও কোনো সন্ধান উলিয়াব নোৱাৰাত পত্নী ৰুমিয়ে নিজেই বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিছে
বৰপেটা হাউলিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৃতদেহ উদ্ধাৰ এখন ট্ৰাকৰ ভিতৰত উদ্ধাৰ চালকৰ মৃতদেহ মৃত চালকজনৰ নাম বিনয় কুমাৰ সিং কলকাতাৰ বেলগাছিয়া ৰোডৰ বাসিন্দা আছিল মৃত চালকজন শাৰীৰিক অসুস্থতাৰ বাবে চালকজনৰ মৃত্যু হোৱা হ'ল কুৰিপা ৰঙাজনৰ গৰু বিচাৰি গৈ চাৰিদিনীয়া সন্ধানহীন হৈ থকা তিল বাহাদুৰ থাপাৰ মৃতদেহ উদ্ধাৰ মঙলবাৰ সন্ধিয়া গৰু বিচাৰি ঘৰৰ পাছফালৰ বিলৰ পাৰলৈ যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ পৰিছে লোকজন গাঁও ৰাইজে তিল বাহাদুৰ থাপাৰ সন্ধানত ঘৰৰ পাছফালৰ বিল আৰু ওচৰে পাজৰে বিচাৰি থকাৰ সময়তে বিলৰ মাজত মৃতদেহ পানীত উপঙি থকা প্ৰত্যক্ষ কৰে তিল বাহাদুৰ থাপাৰ মৃতদেহ উদ্ধাৰৰ পাছত গাঁওখনত এতিয়া শোকৰ ছাঁ পৰিছে বটদ্বয়া ৰাইডঙিয়াৰ নসত্তত নিশা শোকাবহ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিৰ দহ হৈ বাগৰিছে দ্ৰুতবেগী বাইক দুৰ্ঘটনাত থিতাতে নিহত বাইক চলাই অহা নুৰ শ্বেখ নামৰ লোকজন ঘটনাস্থলী যাত্ৰী আৰক্ষী উপস্থিত হৈ আঘাতপ্ৰাপ্ত মুকুল হাজৰিকা সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে ইফালে দুৰ্ঘটনাত মৃত্যু হোৱা নুৰুল শ্বেখৰ মৃতদেহ দহ হাৱৈৰ পৰা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে নগাঁও অসামৰিক চিকিৎসালয়লৈ কাৰ্বি আংলঙৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ডকমকা থানা অধীনস্থ দেনগাঁও সমীপৱৰ্তী চামডিং বেগাত সংঘটিত এই দুৰ্ঘটনা দ্ৰুতবেগত অহা এখন বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দামাৰে পথৰ দাঁতিত ৰৈ থকা এখন ট্ৰাকত এই দুৰ্ঘটনাত এজন বাইক আৰোহী নিহত হোৱাৰ লগতে আহত হৈছে আনজন বাইক আৰোহী নিহত বাইক আৰোহীজনৰ নাম হৈছে বিশাল বৰুৱা শিৱসাগৰ জিলাৰ হাঁহচৰা শিৱ মন্দিৰৰ ওচৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাৰ কথমপি প্ৰাণ ৰক্ষা দুজন যাত্ৰীৰ নাজিৰাৰ পৰা শিৱসাগৰ অভিমুখী এখন টাটা হেক্সা বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে পথৰ কাষৰ এজোপা গছত অৰুণাচলী আগ্ৰাসনৰ বিৰুদ্ধে লখিমপুৰত প্ৰতিবাদ থাৰমতীত আছু গোৰ্খা ছাত্ৰ সন্থা টি এম পি কে আৰু আশাৰ পথ অৱৰোধ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত দীৰ্ঘদিনৰ পৰা একাংশ অৰুণাচলী লোকে অসমৰ বনাঞ্চল বেদখল কৰাৰ লগতে অৰুণাচল প্ৰশাসনৰ সহযোগত অসমৰ ভূমিত অবৈধভাৱে ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপন কৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে যিটো স্থানত নিৰ্মাণ কৰিবলৈ আৰম্ভ কৰিছিল সেই একে স্থানতে নিৰ্মাণ হ'ব লাগিব আমাৰ দাবীসমূহ শেষ হ'ব আৰু অতি সোনকালে তাৎক্ষণিকভাৱে জিলা প্ৰশাসনক আমি আহ্বান জনাব বিচাৰিছোঁ অতি সোনকালে সেই স্থানৰ পৰা অৰুণাচলী লোকক উচ্ছেদ কৰক হাজোৰ দামপুৰত নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে তিনিটাকৈ সংগঠনৰ উত্তাল প্ৰতিবাদ দামপুৰত চলি থকা বিষাক্ত মাদক দ্ৰব্যৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী দামপুৰ সামাজিক পৰিৱেশ সুৰক্ষা সমিতি সদৌ দামপুৰ ছাত্ৰ সন্মিলনী দামপুৰ গাঁও উন্নয়ন সমিতিৰ সহযোগত প্ৰতিবাদ দামপুৰ গাঁওবাসীৰ মাজত মাদক দ্ৰব্যৰ বিৰুদ্ধে সজাগ কৰাৰ উদ্দেশ্যে প্ৰতিবাদকাৰীয়ে সমদল কৰি ৰাজপথ পৰিৱেশ উত্তাল কৰে প্ৰতিবাদী সমদলত দামপুৰৰ উক্ত সংগঠনৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লোক দামপুৰৰ শ লোকে অংশগ্ৰহণ কৰে মাদক দ্ৰব্য যিবিলাক সেৱনকাৰী মাদক দ্ৰব্য সেৱনৰ যিবোৰ ছিষ্টেম আছে এইটোৰ বিৰুদ্ধে আমি এটা সজাগতামূলক পদযাত্ৰা আৰম্ভ কৰিছোঁ যে অসমৰ ঠায়ে ঠায়ে এই মাদক দ্ৰব্য এই ড্ৰাগছে আমাৰ ডেকাসকলক বিপথে পৰিচালিত কৰিছে গতিকে আমি আজি আমাৰ দামপুৰ গাঁৱৰ পৰা এইটো আমি এইটো এই ক্ষেত্ৰত আমি প্ৰথম আমি আগভাগ লৈছোঁ হাতী মানুহৰ সংঘাত নিৰাময় কৰিবলৈ নগাঁও কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী হাতীকুলি অঞ্চলবাসীৰ অভিনৱ পন্থা স্থানীয় প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ দুলু বৰা আৰু হাতীবন্ধু নামৰ স্বেচ্ছাসেৱী সংস্থাৰ জৰিয়তে স্থানীয় কেইবাজনো লোকে বন্যহস্তীৰ বাবে উচৰ্গা কৰিলে নিজৰ ভূমি হাতীকুলি অঞ্চলৰ হস্তীদণ্ডীৰে বন্যহস্তী যাকে প্ৰৱেশ কৰে জলাঞ্চলত বন্যহস্তীয়ে নষ্ট কৰে কৃষিৰ ওপৰত নিৰ্ভৰ কৰি নিজৰ পৰিয়াল পোহপাল দিয়া কৃষকৰ বিঘাই বিঘাই কৃষিভূমি ফলত সৃষ্টি হয় হাতী মানুহৰ সংঘাত হাতী মানুহৰ সংঘাত উঠাৰ বাবে পাহাৰৰ দাঁতিত থকা 200 বিঘা মাটিত বন্যহস্তীৰ বাবে ধান খেতি কৰিছে গাঁওবাসীয়ে দুলু বৰাণ আৰু হাতীবন্ধু নামৰ সংগঠনৰ তত্বাৱধানত হস্তী মানৱৰ সংঘাত উঠাৰ বাবে গাঁওবাসীয়ে লৈ এই অভিনৱ পদক পশ্চিম ত্ৰিপুৰাত সুকলমে সম্পদ নহয় পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ ইতিমধ্যে গাঁও পঞ্চায়তৰ মুঠ 6,111 আসনৰ 5,728 আসনে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী অৱশ্যে ভোটগ্ৰহণৰ সময়ত কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই পঞ্চায়ত নিৰ্বাচনত বিজেপিয়ে বহুকেইখন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হোৱাৰ প্ৰসংগত বিৰোধী দল কংগ্ৰেছে বিজেপিৰ সন্ত্ৰাসৰ ফল বুলি মন্তব্য কৰিছে পলেংকাৰী বানৰ পিছত তীব্ৰ সংকটত কামপুৰৰ কৃষক বানত সপোনৰ খেতিডৰা জাহ যোৱা দিক বিদিক হেৰুৱাইছে কৃষক কাঞ্চনজংঘা সকলোৱে চাব লাগিব নাচালে আৰু মদ খাম 3 দিন ধৰি মদ খাই আছো 18 ঘণ্টাকৈ কাম কৰি আছো পূৰ্ণ বিকাশ সংস্থাই আয়োজন কৰা পাঞ্জাৱ প্ৰতিযোগিতাৰ সাংস্কৃতিক অনুষ্ঠানত এই মন্তব্য জুবিন গাৰ্গ
পাঞ্জাব প্রতিযোগিতার সাংস্কৃতিক অনুষ্ঠান আরম্ভণিতে জুবিনে কলে মই ভাগরুয়া বেশি গান নেগাও সিনেমার বান সাহায্য কামত ব্যস্ত হয়ে থাকার ভাগরুয়া সমন্তরকৈ দর্শকক উদ্দেশ্যে জুবিনের প্রশ্ন বান সাহায্য কোনে কিমান দিলে নতুন সিনেমা কাঞ্চনজঙ্ঘার উদ্ধৃতি দিয়ে পুনর জুবিনের মুখত ব্রাহ্মণ সম্প্রদায়ক লো চিত্রটি কেমন Look at me, what I'm doing. Yell is nothing. I give a f**k for Bollywood. Hindi dhoye mod khaya su. Aro uthoyo ghanta man kam kuri su. That's for Kanchan Jungle. Sabe sabole ego. Nala aro besi mod khari mo. Bas sida kota kao. গোয়ালপাড়া জেলার মৃত্যুযুত রূপী জাপানিজ এনকেফেলাইটিছৰ সংহাৰ শেহতীয়া তথ্য অনুসৰি গোয়ালপাড়া জেলাত মাৰাত্মক ৰোগবিধত বৰ্তমানলৈ প্ৰাণ গৈছে 11জনকৈ লোকৰ আক্ৰান্ত হৈছে 22গৰাকী লোক ইয়াৰ পিছতো গালৰা নাই জিলা প্ৰশাসন আৰু জিলা স্বাস্থ্য বিভাগ প্ৰশাসনে ৰাইজৰ মাজত যিধৰণে সজাগতা সৃষ্টি কৰিব লাগিছিল সেয়া কৰা চূড়ান্তভাৱে ব্যৰ্থ হৈছে দুধনৈ অঞ্চলত এতিয়ালৈকে কোনো ধৰণৰ বিশেষ ফগিঙৰ ব্যৱস্থা কৰা নাই দুদিন মাত্ৰ ৰাষ্ট্ৰীয় ঘাইপথতে ফগিং কৰি দায়িত্ব সামৰিলে প্ৰশাসনে দুধনৈত মূলত জনজাতীয় প্ৰধান অঞ্চল হোৱাৰ বাবে ইয়াৰ প্ৰায়বোৰ লোকে এক অস্বাস্থ্যকৰ পৰিৱেশত গাহৰি পালন কৰি আছে গাহৰিৰ পৰা এই ৰোগবিধ মানুহৰ দেহলৈ বিয়পে কিন্তু তাৰ পিছতো সেইসমূহ গাঁৱত নাই কোনো সজাগতা সভা নাই ফগিঙৰ ব্যৱস্থা জিলা প্ৰশাসনেও কৰা নাই কোনো ব্যৱস্থা কলিয়াবানে ধুবুৰী জিলাৰ বিভিন্ন অঞ্চল ধুই নিয়াৰ পিছত যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে ধুবুৰী গোসাঁইঘাট অসম বংগ সীমান্তত বানে কেইবাখনো দলং আৰু বাটপথৰ ক্ষতিসাধন কৰাৰ ফলত সম্প্ৰতি নাও কলৰ ভোৰেৰে যাতায়াত অব্যাহত ৰাখিছে ৰাইজ হাতীচৰ তামা নদীৰ ওপৰত থকা দলংখন বানত দুইফালে উঠি যোৱাত প্ৰায় 50,000 লোকে বিপদৰ সন্মুখীন হৈছে কিন্তু বলীয়া বানত দলঙৰ দুইফালে বৃহৎ অংশ খহাই নিয়াত যাতায়াত বন্ধ হৈ পৰে দলং খহাই নিয়াৰ পিছত এম্বুলেন্স সেৱা অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী যাব নোৱাৰাৰ বাবে ডাঙৰ সমস্যাই দেখা দিছে দলঙৰ অভাৱৰ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী ব্যৱসায় বাণিজ্য কৰা লোকসকল বিপদত পৰিছে ইমানৰ পিছতো খবৰ নাই জনপ্ৰতিনিধি আমিনগাঁও শৰাইঘাট সৰুবৰত বৰশীত মাছ ধৰা আনন্দ ঘণ্টাৰ পিছত ঘণ্টা ধৰি বৰশীত টোপ লগাই মাছ ধৰা আনন্দ ললে বহু লোকে ৰৌ কাৱৈৰ খলিহনা মাছ ধৰি আনন্দত আত্মহাৰা এইসকল বজাৰৰ পৰা ক্ৰয় কৰা বিশুদ্ধ খোৱা পানী খাওঁতে সাৱধান কাৰণ খোৱা পানীৰ নামত আপুনি খাব পাৰে বৰবিহ উত্তৰ গুৱাহাটীৰ এটা পেকেজিং পানীৰ বটলত উদ্ধাৰ মহ স্বচ্ছ পানী নামৰ চিল পেক থকা পেকেজিং পানীৰ জাৰত মহ দেখি হতবাক হ'ল কৰা বৃহস্পতিবাৰৰ পৰা নামৰূপৰ বি ভি এফ চি এল বিহু মণ্ডপত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে 40 সংখ্যক সদৌ কম আন্তঃজিলা ছাব জুনিয়ৰ জুনিয়ৰ বক্সিং প্ৰতিযোগিতা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাত আছে মেকআপ ফাইন মেঘালয় ফুটবলৰ অভিনৱ দোহলিং দুবছৰ স্বীকৃত এফ চি গোৱাত অংশগ্ৰহণ শুকুৰবাৰ আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে ফ্ৰেঞ্চাইজিয়ে চেৰাপুঞ্জীৰ স্থানীয় 23 বছৰীয়া যুৱক অভিনৱ দোহলীয়ে 2018-19 আই লীগৰ সময়ত শ্বিলং লাইটেনিয়াৰ 19খন খেলত অংশগ্ৰহণ কৰি ফুটবল জগতত সুন্দৰ নিদৰ্শন দাঙি ধৰিছে 2010 চনতে গোৱা জহলিঙৰ প্ৰথম অভিজ্ঞতা অনুৰ্ধৰ 15 নাইকেৰ মানচেষ্টাৰ ইউনাইটেডত ভাৰতৰ হৈ প্ৰিমিয়াৰ কাপ লাভ কৰিছিল লাজং দলৰ লগত ইংলেণ্ডৰ লগতো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল য'ত জহলিঙে ৰেড ডেভলিঙৰ লগত মুখামুখি হৈছিল চেণ্টাৰ বিয়াগ লাজং যোগদানৰ পূৰ্বে পি এফ এ 4 বছৰ কটাইছিল ফুটবলাৰগৰাকীয়ে 2012 চনত জামছেদপুৰৰ মৰ্যাদাপুৰৰ টাটা ফুটবল একাডেমীতো যোগদান কৰিছিল বহুমুখী প্ৰতিভাগৰাকী দোহলিং খেলৰ এক সুন্দৰ নিদৰ্শন এজন আত্মনিৰ্ভৰশীল বল প্লেয়াৰ ডিফেণ্ডাৰ দোহলিং আগতে আই লীগৰ এক যুৱ অখিল ভাৰতীয়ৰ লাজংত অংশীদাৰ আছিল মহাৰাষ্ট্ৰ এক্সপ্ৰেছত আবদ্ধ 700 যাত্ৰী মহাৰাষ্ট্ৰ বদলাপুৰত আবদ্ধ যাত্ৰীবাহী ৰেলখন বানৰ বাবে ৰেলখন আবদ্ধ থানে অঞ্চলত বানে বুৰাই পেলাইছে সমগ্ৰ ৰেলপথ কেইবাঘণ্টাজুৰি আবদ্ধ হৈ পৰিছে বানৰ মাজত ৰেলখন আবদ্ধ হৈ পৰা যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতি অৱশ্যে যাত্ৰীক উদ্ধাৰৰ বাবে এন ডি আৰ এফ বাহিনী মোতায়েন কৰা হয় এখন সাহায্যকাৰী ৰেলে উদ্ধাৰ কৰে যাত্ৰীসকলক মুম্বাইত নেৰানে পৰা বৰষুণৰ বাবে মায়ানগৰীৰ সৃষ্টি হৈছে কৃত্ৰিম বান মুম্বাইৰ বহুকেইটা অঞ্চল এতিয়া পানীৰ মাজত ৰেলপথসমূহো বুৰ গৈছে কৃত্ৰিম বানত বান আৰু বৰষুণৰ বাবে মুম্বাই বিমানবন্দৰত 17খন বিমানৰ উৰণ পিছুৱাই দিয়া হৈছে কাশ্মীৰৰ শোপিয়ান জিলাত নিৰাপত্তাৰক্ষীৰ সন্ত্ৰাসবাদী সংঘৰ্ষ তুমুল সংঘৰ্ষত নিহত 2টা সন্ত্ৰাসবাদী নিৰাপত্তাৰক্ষী উদ্ধাৰ কৰিছে নিহত সন্ত্ৰাসবাদী দুটাৰ মৃতদেহ শোপিয়াৰ বনাবজাৰ এলেকাত সংঘটিত এই সংঘৰ্ষ
Sopian Zilla, Pantakori Beauty, Bortaman, or Pahoto Visa, Logot Zilakono, Bissino, Internet Hua, Pantakori Beauty of Visa, Pisota, account for Bissino Tabadia, Promon Salai, Nirapatra, Tidala, Pampoti Bihoto, and Salto, and Pahoto Asse, Utkesa. Geophono Quote, Honglokno, Hubita Sutta, Anek application, Hokoli Poja, Kahoke, Digital Zibon, Pronali, Hubita, Padala, like Korea, Zio Aramco, Kurise, Geo Haroche. Digital research for Keto, Zio for AK Hotia Hobbs Corner, or Bosno Gahokulan is a hooker butter. Zio Horti, Jugendi Gahok and Digital Research of Abbas, Anibule Bissa, Hokolu Prosno for Diva, Solid Hakat, or Tel Gahok or Nitra Pakat, a voice of Bortman Cable Hindu in Nazi to Polato, a Hubita. Zio Horti Joyota, Digital Researcher Homot, Kuntu Plan Gahok or Baba Hubita, Kodia Hobol, or better Proton Bari, Digital Research Kura Hokolo. Cardo number type Kurbola Gibo, it's the Hokolu, Horonor, Kutina, the Bistra Kuritan Idibo, Zio Horti. Bibuha and Hoker, Tinibosor, Vito, the Hokorbo, Biho, Telecom Operator, is a polygonic Lancio. Obila Hoinkok, at this of Homi, Terra, Kuti, Kahoker, Tilkot, Aruhan, Zio, Kukurba, Protibet on Onopori, Geo Protidon, the Vodafone idea, Kahoka, Hoinka, Zunmaha, Pak by Sebot. Maybaha Zio Airtel of Betty Tosno School Firkosan Ticker Courses, Telecom Regulatory Authority of India, Tatamata, Maybaha, Airtel Network Bibaha Kerfanka, Selbotis Kuti, Apoiman, Bozar Hatan, Jokomis Rakatan Hoy, a reported Maybaha Zio Bibaha Kari, Botis Kuti, Untis Sakhoroti. Vodafone India, idea Akala Kapiso, Solis Kuti Kahaka, Dekatek, Bibaha Telecom, Potisan Korikon Hito Kursil, Vodafone idea, into Zio Utara Lokalaga, Vodafone idea, Grahoka, Hanka Tutu, Hart from your Hakola, from Potis Zio is Hanla Kursil. Jonah Gai, J. Sri Ram, Usko, Pejo, Kabersan, a betrothed of Gidka, Bibaha Gai, Gramar Namoto, the Apatis and Paka, Bibahare, I know Rukot Kursil, Tropo de Hor, Burno Pai Tenamas and Kyle. Hospital gags on getting with Katakur, Serajahasa, Hindustan, Namot, and Hanabitrak of Gid Gorpiso, Potik Krashti, Property Homat, or Kia, Bora Katakore, Hompoti Bitrak of Agna Brutak, or Tribusta Gohana Babe, W. Tapan. Philippines of Trouble Humikompor Zukari, Pazdokomik Nordic Traskelot, or Ha Probable Humikompor Follow Distrakioti, Philippines of Bohun Sol, Probable Humikompoti Mohutul, and Son Dukovic. Italy remote Bismarck of Bitti, Hotha Sohor, Kanot, Gormor, Tapamata Bitti, or Babes, to be shop happy. See what's up. We are looking at a homo super first time table, Bobby Taylor. Oscar. Poshul Shurukar.